চৰকাৰৰ বস্ত্ৰ মন্ত্ৰণালয়ৰ দ্বাৰাই সমৰ্থৰ এটা ট্ৰেইনিং দিয়া হৈছে। আৰু এই ট্ৰেইনিংটোত আমাৰ অন্তৰ্ভুক্ত আছে টোটেল ষ্টাফ আমাৰ 30 জন, বেনিফিচিয়াৰী হিচাপে আছে আপোনাৰ 27 জন, আৰু 3 জন আমাৰ 2 জন এছিষ্টেণ্ট আৰু 1 জন মাষ্টাৰ আছে। 3 আমাৰ 30 জন টোটেল আৰু 45 দিনীয়া প্ৰশিক্ষণ। এইটো আমাৰ উৰণীয়া তাঁতশালৰ মানে যিটো আমাৰ হেণ্ডলুমৰ আপোনাৰ উৰণীয়া তাঁতশালখনত জাকাৰ মেচিন মানে উন্নত মানদণ্ডৰ তাঁতৰ শাল দিছে, আমাক শিকাইছে প্ৰশিক্ষণটোত। আৰু তেওঁলোকে মহিলাখিনিয়ে ট্ৰেইনিঙৰ সময়কণত 45 দিনত এটা ষ্টাইফেনো পোৱা হ'ব, মহিলা আমি পাম মানে মহিলাখিনিয়ে। এইটো আমাৰ চেপেনাকোবা মহিলা আৰু দগাঁও মহিলা, 2খন গাঁৱৰ মহিলা ইয়াত জড়িত হৈ আছে এই প্ৰশিক্ষণটোত। গ্ৰামাঞ্চলৰ মহিলাসকল আগুৱাই যোৱাৰ বাবে বিশেষ প্ৰয়াস কৰা হৈছে, হয়। এইটো হস্ততাঁত বস্ত্ৰশিল্পৰ যিটো আমাৰ বিভাগ আছে, সেই বিভাগে আমাৰ এইটো গ্ৰাম্য মহিলাসকলক আগুৱাই যাবৰ বাবে সুবিধা দিছে, স্বাৱলম্বী হ'বলৈ এটা স্কোপ দিছে। পাকঘৰতে মহিলাসকল নাথাকে, এতিয়া ওলাই অহাৰ এটা সুবিধা তেওঁলোকে লাভ কৰিছে, তেনেধৰণে কি ক'ব বিচাৰিব? প্ৰথমে আমি ভাৰত চৰকাৰৰ এই বিভাগটোক মানে হস্ততাঁত বস্ত্ৰশিল্প বিভাগটোক আমি ধন্যবাদ জনাম। গাঁৱত যিসকল মহিলা, আমাৰ প্ৰায় গাঁও অঞ্চলৰ মহিলাসকলে আমাৰ 100খন তাঁতশাল থাকেই প্ৰত্যেকৰ ঘৰতে, হয়তো মাটিৰ শালো হ'ব পাৰে বা ৰঙীয়া শালখনো, কিন্তু আমাৰ যিখন আপোনাৰ এতিয়া আমাৰ যিটো জাকাত মেচিন আছে, কিন্তু মেচিনটো আমাৰ নাই, তাৰমানে আমাৰ এই অঞ্চলত বিশেষকৈ নাছিল। এতিয়া খুব অলপ দিনৰ আগত, 2 বছৰমানৰ আগত আমাৰ দাঁতি কাষৰীয়া গাঁও মপৰাত এখন মহিলাৰ শিপিনী তাঁতশালো হ'ল, তাতো আমাৰ এইখিনিয়ে এনেধৰণে প্ৰশিক্ষণ দিছিল। আৰু এতিয়া আকৌ আমাৰ এই 2খন গাঁৱত দিছে তেওঁ। আমি সেইকাৰণে চৰকাৰক ধন্যবাদ দিম, বিভাগক ধন্যবাদ দিম, মহিলাসকলক স্বাৱলম্বী হ'বৰ বাবে যিটো স্কোপ দিছে।